নমস্কার, মূল ঘাটিক কোচ গেটার কোচবিহার নির্বাচন অর্গানাইজেশন জিছিল। এক অজ্ঞাত স্থানৰ পৰা 26 ছেকেণ্ডৰ এটা চাঞ্চল্যকৰ ভিডিঅ' বাৰ্তা। পৃথক কমতাপুৰৰ দাবীত পুনৰ বন্দুকৰ গৰ্জন। কেলৰে আলোচনা ফলপ্ৰসূ নহলে পুনৰ অস্ত্ৰ তুলি লোৱাৰ হুংকাৰ জিচিএলৰ। নমস্কাৰ, মূল ৰাজনীতিক কোচ গেটাৰ কোচবিহাৰ নিৰ্বাচন অৰ্গানাইজেশ্যন জিচিএল। মই আজকে এটাই ক'বাৰ চাওঁ যে যেতিয়া আমাৰ চৰকাৰৰ লগত আলোচনা হৈ আছে কেন্দ্ৰৰ লগত, ওইটা যদি ছাকচেছফুল নহয় আমাৰ জিচিএলত যতগুলো চেঙৰা চিঙৰি আছে আমাৰ জিচিএলৰ চেঙৰা চিঙৰি হাতত অৰ্শ দিবলৈ আমি বাধ্য হ'ম। পৃথক কমতাপুৰ দাবী আলোচনাৰ বাবে মূল সুঁতিলৈ উভতি আহিছে জীৱন সিংহ। 17 জানুৱাৰীত আলোচনাৰ বাবে মূল সুঁতিলৈ আহিছিল জীৱন সিংহ। দিল্লীত পৃথক কমতাপুৰৰ বাবে আলোচনা হোৱাৰ কথা আছিল যদিও সম্প্ৰতি কি পৰ্যায়ত আছে সেয়া অজ্ঞাত। কিন্তু তাৰ মাজতে ৰাজ্যত পুনৰ আত্মপ্ৰকাশ ঘটিল এক নতুন সশস্ত্ৰ সংগঠন, দ্য গ্ৰেটাৰ কোচবিহাৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যন চমুকৈ জিচিএলৰ। সংগঠনটোৰ সহকাৰী সাধাৰণ সম্পাদক ৰাজদীপ কোচ ওৰফে ৰঞ্জিত বৰ্মনে ইতিমধ্যেই প্ৰাগ নিউজলৈ প্ৰেৰণ কৰিছে 26 ছেকেণ্ডৰ এটা চাঞ্চল্যকৰ ভিডিঅ' বাৰ্তা। গেটাৰ কোচবিহাৰ নিৰ্বাচন অৰ্গেনাইজেশ্যন জিচিএল। মই আজকে এটাই ক'বাৰ চাওঁ যে যেতিয়া আমাৰ চৰকাৰৰ লগত আলোচনা হৈ আছে কেন্দ্ৰৰ লগত, ওইটা যদি ছাকচেছফুল নহয় আমাৰ জিচিএলত যতগুলো চেঙৰা চিঙৰি আছে আমাৰ জিচিএলৰ চেঙৰা চিঙৰি হাতত অৰ্শ দিবলৈ আমি বাধ্য হ'ম। লগতে প্ৰেৰণ কৰিছে অস্ত্ৰৰ কেইখনমান আলোকচিত্ৰ। ভিডিঅ'টোত স্পষ্টভাৱে কোৱা হৈছে যে পৃথক কমতাপুৰৰ দাবী মানি নল'লে অস্ত্ৰ তুলি লোৱাৰ কথা। ওইটা যদি ছাকচেছফুল নহয় আমাৰ জিচিএলত যতগুলো চেঙৰা চিঙৰি আছে আমাৰ জিচিএলৰ চেঙৰা চিঙৰি হাতত অস্ত্ৰ দিবলৈ আমি বাধ্য হ'ম। সম্প্ৰতি আলোচনাৰ বাবে জীৱন সিংহ বাহিনী দিল্লীত বাহৰ পাতি আছে যদিও শেহতীয়াভাৱে এই সন্দৰ্ভত নাই কোনো তথ্য। পিছে সফল হ'বনে আলোচনা নে পুনৰ অশান্ত হ'ব গোৱালপাৰা জিলাকে ধৰি নামনি অসমৰ একাংশ। বঙাইগাঁৱৰ পৰা চিত্তৰঞ্জন সিংহ, ৰিপৰ্ট প্ৰাগ নিউজ।